বেছিয়ে ডাঙৰ হৈ গ'ল নেকি এইটো চা হাই এভৰিৱান সকলো ভালে আছেনে বাৰু আজি বহুত দিনৰ মূৰত লং ভিডিঅ' দিব লৈছোঁ এটা স্পেচিয়েল খানা বনাই আছোঁ so without wasting any time guys let's get started চতৰ ওপৰৰ পৰা এতিয়া কলপাত কাটিবহি লগীয়া হৈছে আহক এতিয়া গাহৰি বনোৱা তৈয়াৰীত লাগো আমাৰ ঘৰত দেখিছেনে কি ধুনীয়া ধুনীয়া বগেনভিলিয়া ফুলি আছে একেবাৰে দুটা কালাৰ ফুলি আছে এই দুটা পিংক আৰু সেইটো হৈছে হোৱাইট প্ৰথম কথা কওকচোন বাৰু গাহৰি খাই কোনে কোনে ভাল পায় আজিকালিতো প্ৰায় মানুহৰে গাহৰি মাংসটো প্ৰিয় খাদ্য বেলেগ মাংস যেন মাংস যেনে নালাগে আৰু হেয়ে ভাবিলো যে আজিতো সানডে হয় যে সানডে মানে স্পেশাল ডে আৰু স্পেশাল ডেটো বেলেগ কিবা এটা ডিশ ওলাব লাগে ন বেলেগ মানে কি আৰু আমাৰতো গাহৰি মাংসই চলে গোলাঘাটত থকা আখল চাঙলে গৈছানে বাৰু তাত গাহৰিকণৰ টেষ্টটো পাহৰিব পাৰিছানে বাৰু সেই পাহৰিব নোৱাৰি তাকে মই আজি ভাবিলো যে গাহৰি মাংস আজি খৰিচাৰ সৈতে বইল বনাও এই ৰাতিখন অজয় কৈ মেলি মই অনালোগে আদা পাতটো দিলে আকৌ সোৱাদটো বেলেগ এটা আহে আৰু সেয়ে গোটেই আদা নহৰু বিলাহী জলকীয়া গোটেইখিনি পুৰি ললো জীৱনটোতো তিতা কেহা টেঙা বহুতখিনি চলি থাকে সেইবাবে ভাবিলো আজি কেৰাহীটো অকণমান তেল মাৰি খাই চাওঁচোন তিতা কেহা টেঙা কেনেকুৱা লাগে খাই বইল গাহৰিকণত মই এড কৰিছোঁ অকল আদা নহৰু পিঁয়াজ জলকীয়া বিলাহী আৰু আদা পাত লগতে খৰিচা এইকেইটা বস্তুৱে মই এড কৰিছোঁ বাকী বেলেগ একো এড কৰা নাই গৰম হৈ থকা কেৰাহীখনত মই মাংসকেইটুকুৰ দি দিলোঁ আৰু তেনেকৈ ভাজি আছোঁ তাৰ পৰাই নেচাৰেলি তেল ওলাব গাহৰি মাংসৰ পৰাই অলপ ভাজি আলুকেইটাও দি দিলোঁ তাৰপাছত যিখিনি মই পুৰি লৈছিলোঁ আদা নহৰু পিঁয়াজখিনি সেইখিনি মই গ্ৰাইণ্ড কৰি ল'ম এতিয়া আদা নহৰু পিঁয়াজখিনি যদি পুৰি লোৱা হয় তেতিয়া টেষ্টটো আৰু ধুনীয়া হয় তাৰপিছত মই মাংসখিনিত এড কৰিলোঁ নিমখ এতিয়া দি দিম পানী উতল আহিবলৈ কাৰণে যাতে মাংসটো ধুনীয়াকৈ কোমলকৈ সিজি যায় তাৰপিছত দি দিলোঁ আদা পাত পিচি থোৱা মছলাখিনি দি অলপমান ঢাক মাৰি উতল আহিবলৈ দিলোঁ তাৰপিছত খৰিচা এড কৰি দিলোঁ বিলাহী দিলোঁ টুকুৰ টুকুৰকৈ আদা কাটি থৈছিলোঁ সেইখিনিও দি দিলোঁ তাৰপাছত অলপমান আকৌ উতল আহিবলৈ দিলোঁ বিলাহী আৰু খৰিচাখিনি দিয়াৰ পিছত মাংস আৰু আলুখিনি চাই থাকিব যে সিজিছেনে নাই ব'লা আমি এতিয়া আনোগে মান ধনিয়া বিচাৰি চুৰ নহয় গৃহস্থ বুলি কৈ লোৱা বইল মাংসকণত যদি মান ধনিয়া পাত এটা দিবলৈ নাপাওঁ তেন্তে মনটো বৰ দুখ লাগে কাৰণ এই গোন্ধটো বিৰাটেই ধুনীয়া বহুত ষ্ট্ৰং ফ্লেভাৰ হয় আৰু আপোনালোকেতো জানেই মান ধনিয়াটো কিমান ফেমাছ মাংসটো প্ৰায় 70% সিজি গ'ল আৰু অলপমান দেৰি মই ৰাখিম তাৰপিছত মই কৰিলোঁ কি জানেনে এই কলপাতখিলা মই অলপমান জুইত এঙেঠাত শুকুৱাই ল'লোঁ যাতে ফাটি নাযায় এতিয়াতো প্ৰায় নিশা 9টামান বাজিল সেইবাবে অলপমান ভোকো লাগিছে ভাবিলোঁ যে সকলোকে ভাতটো দি দিওঁ আৰু লগতে ময়ো তৃপ্তিৰে খাই লওঁ এয়া মই বাঢ়িছোঁ মোৰ স্পেচিয়েল গাহৰি মাংস আখল চাঙলৈ মনত পৰি গৈছে আজি আকৌ ছানডে স্পেচিয়েল বুলি ঘৰত লোকেল মুৰ্গী মাংসও আছিল কাৰণ গাহৰি মাংসটো আমাৰ ঘৰত সকলোৱে নাখায় মানে মই নাখাওঁ সেইবাবে মোৰ কাৰণে মুৰ্গী মাংস অনা হৈছিলে যদি আপোনালোকে এনেকৈ গাহৰি মাংসটো খাই পোৱা নাই তেন্তে মোৰ ৰেচিপিটো আপোনালোকে চিয়'ৰ ট্ৰাই কৰক আপুনি ৰিগ্ৰেট নকৰে কেতিয়াও আজিলৈ ইমানেই আছিলে বাই